Hello everyone, hope you are going to be able to get a video. As the Akonotun video, I will be able to get a video. I will be able to get a video. I will be able to get a video. As the video to Akonman Mook are a special hobo, I will be able to get a special and a whole hobo pare. I will be able to get a special. I will go to a key special as the video to Apnaluk Dom skip Nokarako Junior. I go to Kibo. I will be able to get a Sare Garta. দেৰি পাছতে মই উলাই যাম হাজবেন্ডৰ লগত আৰু তাৰ আগত মই জি জত কাম কৰিবলগীয়া আছে সকলোখিনি কৰি লম যেহেতুকে ভিডিঅটো ষ্টাৰ্ট কৰি দিবই লাগিব নহয় জানো এতিয়া হে কাৰণে গাপা ধুই আহি মই ভিডিঅটো ষ্টাৰ্ট কৰি দিলো আৰু বাকিখিনি স্কিপ নকৰা কৈ চাই গৈ থাককচোন মোৰ আজি কি স্পেশাল আছে গতিকে চাই গৈ থাকক Time হয় গৈছে আৰু মই আছো হি এটা কিচেনত আৰু তাৰ পাছত আজি মই বনাই আছো ইয়া ফুলকবি আলু আৰু মটৰ আছে আৰু বিলাহী দিম তাৰ পাছত হদাই কোবাত যোৱাৰ আগত এনেকৈ লৰালৰি হয় আৰু লৰালৰি কোবাত কিবা নহয় কিবা উপমানকে বনাই বুলি গুছি জানো হয় জানো আপোনালোকৰ সকেতে নুকা হয় না বৰ জানা বছ কোবাত যোৱাৰ আগত মই তেনেকৈ এতিয়া হে দেৰি হোৱাৰ কাৰণে হে এখনিয়াকে বনাইছো আৰু তাৰ পাছত খাম আৰু যাম আৰু গতিকে একদম মই ভাবিলো অকমান দেখাই লওঁ কি কৰি আছো এতিয়া বাজিছে 12:30 আৰু 12:30 এটা দুটা তিনিটা কেতিয়া যাম যাম আৰু মানে এতিয়া ভাত বনাই আছো গতিকে আৰু অকমান মই বনাই কৰি হৈ লওঁ তাৰ পাছত আকৌ লগ পাই আছো আৰু ফাইনালি মোৰ ইয়া আজি একদম সিম্পলকে বনোৱা তৰকাৰী ৰেডি হৈ গল আৰু এইখিনি এতিয়া আমি খাই লম তাৰ পাছত আকৌ আপোনালোকক লগ পাই আছো গতিকে চাই থাকক সাত খাই মেলি হৈ গল আৰু ইয়া দেখিছে মই এতিয়া পুৰা উলাই মেলি ৰেডি আৰু এতিয়া যাবলৈ উলাই আছো গতিকে চাই গৈ থাকক মানে দেৰি হৈছে এখানে পুৰা জলদি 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 আৰু ফাইনালি আমাৰ খাইব হৈ গল ট্ৰাভেলাৰ ইয়া যাবলৈ ওলাই আছো মই তে ভয়েজ অভাৰ কৰি আছো দেই আৰু আজি যেহেতুকে ভ্যালেন্টাইন ডে সকলোৱে গম পাইছে আৰু মোক আজি বিশেষ এটা গিফট দিব হাজবেন্ডে কিনো গিফট দিয়ে তাকে আপোনালোকে চাই গৈ থাককচোন বিয়াৰ পাছতনো ভ্যালেন্টাইন গিফট কেনেকুৱা হয় তাকে আপোনালোকক অকণমান দেখুৱাই দিম আপোনালোকৰ এনেকুৱা হৈছে নেকি জীৱনত সেইটো ক'ব আৰু এয়া অকণমান যোৰহাটৰ জেগাবোৰ দেখুৱাই দিছোঁ টাউনখন অকণমান দেখুৱাই দিছোঁ এয়া সঞ্জীৱনীৰ ওচৰত এডোখৰ চিনি পাইছে চাগে সকলোৱে বাকী ধুনীয়া কৈ জেগাডোখৰ চাই চাই আহি থাককচোন মোৰ লগত আৰু মইনো এতিয়া ক'লে কৈ আছো মোকনো আজি ভেলেণ্টাইন ডে গিফ্ট কি দিয়ে তাকে আপোনালোকে চাই গৈ থাকক এয়া মই এতিয়া আছো এইখিনিত এনেকে আৰু এইফালে চাইছো এইবিলাক বহুত আছে ইয়াতে ধুনীয়া ধুনীয়া এইটো আমি ডাইৰেক্ট একদম গুদামলৈ আহিছোঁ আৰু এইবিলাক চাওকচোন কিমান ধুনীয়া ধুনীয়াকৈ আছে এইটো এড্ৰেছটো ক'ত আছিলে মই পাছতকৈ কৈ দিম আৰু এইফালেও আছেহি ন অঁ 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 ঠিকে আছিলে বাৰু খালি এইবোৰ লেতেৰা লেতেৰা হৈ আছে যে চফা কৰি দিব আৰু গ্ৰীণটো এনেকুৱা আছিলে হয়নে আৰু এতিয়া আমাৰ পচন্দ কৰি পেলাই হৈ গ'ল দোকানখন আছিলে মিঠা পুখুৰীত আপোনালোকক মই সুধি পেলাই জনাই দিলোঁ আৰু এইফালে আমি পুৰা গুদামত আহি গৈছিলোঁ আৰু এতিয়া আমি ওলাই গৈছোঁ তাৰপাছত অকণমান দেৰি পাছত আপোনালোকক আকৌ লগ পাই আছোঁ দেই আৰু এনেকৈ তাত চাই মেলি হোৱাৰ পাছত এয়া এখেতে গুগল পে' কৰি পেলাই দি আছে পে'মেণ্টটো আৰু এইফালে ৰিচিপ্ট কাটি আছে তাৰপাছতে আমি এতিয়া ঘৰত গৈ পেলাই আপোনালোকক লগ পাই আছোঁ আৰু কি কি ল'লোঁ সেইখিনি ঘৰত গৈ দেখুৱাই আছোঁ গতিকে তেতিয়ালৈকে ভিডিঅ'টো একদম ধুনীয়াকৈ চাই গৈ থাকক
Good morning, everyone. Aru kali asile hekhini jekhini olobagolike dekhoy ahilu hekhini kali loike asile aru kali moi video start kori thekiboke nwarilu matu dekhise ki hoise ar pura mathabi e karone moi start korbo nwarilu ge aru tar pasote aji rati po next day start korisu muksok dekhe gom paisu sage tar pasote aru start koriye এটা মই বইল কৰি আছো চিকেন আৰু চিকেনৰ লগত এটা বনাম ইয়া নুডলস আৰু তাৰ পিছত আপোনালোকক কালিৰ বস্তুটো দেখুৱা যেহেতুকে ভালকে নহলে কি আছিল আজি দেখোন গতে চাই গৈ থাকক ফার্স্টত বনাই লওঁ তাৰ পিছত লাহেকে আপোনালোকক দেখুৱাই আছো আৰু ফাইনালি মোৰ এতিয়া ইয়া নুডলস আৰু চাহ বনাই লৈ লৈছো ৰাতিপুৱা তাৰ পিছত আহি আছো খাবলে আৰু আজি পুরা আন্ধার হয়ে আছে কারেন্ট ইমানকে নাই এফেলে এয়া খাই আছে পুরা বহি লই ফোনটি ফেলে নিয়ে আসো তারপর আজি আমার ব্যাকগ্রাউন্ডটো সাকে অকন বেলেগ বেলেগ দেখিছে গতিকে আমি এতিয়া ইয়া ধুনিয়া করে খাই লো তারপরে আকো অকমান দেরি পিছন লগ পাইছো রব আপনার চতুয়াই থাকার নিচিনা হয়েছে তথাপিও মানে অকমান ওয়েট করো আর অলপ দেরি বা দূরের পর দেখাই আছে কেনেকে বহিছে চাকসন ইয়া কেনেকে বহিছে আৰু আজিৰ আমাৰ কালিৰ আমাৰ বিশেষটো আছিলে এআই এয়া দেখিছে বেগত আগতে চাগে দেখা নাছিল এতিয়া মেনচিয়ে চিঞৰিছে আমি খাইছোঁ কাৰণে এতিয়া এয়া মই বেগত বেক কেমেৰা কৰি দেখুৱাই দিম বাৰু ফাৰ্ষ্টত এনেই এনেকৈ কৰি দেখুৱাই লৈছোঁ এআই আছিলে গতিকে আমি এতিয়া খাই লওঁ কাৰেণ্টটো মানে এইটো লাইটটো মানে ওপৰৰ লাইটটো বেয়া হৈ আছে অকণমান সেইকাৰণে পোহৰটো বেয়াকৈ আহিছে ইগন'ৰ কৰিব মই বেক কেমেৰা কৰি দেখুৱাই আছোঁ দেখি পাইছে চাগে সেইবোৰ পলিথিনত লাগি আছে আৰু এইফালে নেন্সি পুৰা খেলি আছে আৰু এইটোৱে আছিলে আৰু এটা বস্তু আৰু এয়া দেখিছে ইয়াতে পলিথিন চলিথিন লগাই থোৱা আছে পুৰা এইটো এটা কিনিলোঁ আৰু এইটো এইফালে চা লাহেকেহে চাইছে একদম আৰু এজনী নেন্সি ও নেন্সি পালি মজাটো ৱাৰ চোৱাৰ একদম হেৰি কৰি লৈ গৈছোঁ তাৰপাছতে এতিয়া মেইন কথাটোলৈ আহোঁ আপোনালোকক দেখুৱাই দেখুৱাই আহিলোঁ আৰু আজি আমাৰ স্পেচিয়েলটো আপোনালোকক জনালোঁ আৰু তুমি কৈ দিয়াচোন কি কয় বিয়াৰ পাছত ভেলেণ্টাইন ডে গিফ্টবোৰ এনেকুৱাই হয় হয়নে বাৰু এনেকুৱাই হয় বোলে তাৰপিছত আৰু আপোনালোকৰ কেনেকুৱা লাগিছে জনাব মানে কাৰেণ্টটো যিহেতুকে বেয়া সেইটো কাৰণে গতি এইটো কৰি আছোঁ দেখিছে উপায় নাই আৰু নহ'লে আপোনালোকে আমাৰ চেহেৰাটোৱে দেখি নাপাব ভালকৈ আৰু এইফালে খাই আছে চুপ ৰাতিপুৱা নুডলছ আৰু চিকেন আৰু চাল খাই ল'লে তাৰপিছত আকৌ এতিয়া চুপ খাইছে বনাই লৈ পিনি নেন্সিক দেখিছেনে অৱস্থা তাৰপিছত আজিৰ ভিডিঅ'টো আপোনালোকৰ কেনেকুৱা লাগিলে সেইটো জনাব বহুতেই ৰখালোঁ বাৰু আমাৰ স্পেচিয়েলটো জনাবলৈ কিন্তু লাষ্টত আপোনালোকে কেনেকুৱা দেখি পালে বস্তুকেইটা আৰু ভাল লাগিলেও ক'ব বেয়া লাগিলেও ক'ব গতিকে আজিৰ ভিডিঅ'টো ইমানতে সামৰি দিওঁ বহুত বেছি দীঘলে হৈ গ'ল চাগে নেক্সট এটা ভিডিঅ'লৈ আকৌ আপোনালোকক অতি সোনকালে পাই আছোঁ এতিয়ালৈ ৰাখিছোঁ সকলোকে বাই এভৰিৱান টেক কেয়াৰ আৰু সকলোৰে ভেলেণ্টাইন ডেবোৰ কেনেকৈ গ'ল সেইখিনি জনাই থৈ যাবলৈ নাপাহৰিব থেংক ইউ ছ' মাছ